Splendor khon amal loge yat thoi aru amal loge jay asu boromoto nodir parot aru finally ami ahi golo boromoto nodir parot sai thako boromoto nodi khon kenu aru etu enekua nodi homor atait koi dangor nodi etu boromoto nodi aru boromoto nodir sok par khon mane kene ki bhangi bhangi aise moi kali yar por khuri goisilu tate kali etate asil etu mane par khini aru আজি ইয়াতে আছে আৰু ওহাকালি ইয়াতে আহিব সক এনে এনে কৈ ভাঙি আছে বৰমতন নদীখন আৰু এটো মৰ এনে কোৱা নদী অসমৰ আটাইতকৈ ডাঙৰ নদী আৰু এটো নদী বৰমতন নদী সক বৰমতন নদীখন কেনে কৰ আৰু আমালোক আহিছো এতিয়া বৰমতন নদীত আপোনালোকক দেখাবলৈ সক এইটো সক মানে কেনে কৈ ভাঙি ভাঙি যায় আছে তো এতিয়া মানে এতিয়া লৈকে ভাঙি আছে বৰমতন নদীখন আৰু সক বৰমতন নদীৰ পাৰখন কেনে কোৱা আৰু সক মোৰ লগত ইসব আছে আৰু সক কিমান ডাঙৰ এটোৱে এনেকুৱা নদী অসমৰ আটাইতকৈ ডাঙৰ নদী আৰু মই মোৰ মোবাইলৰ বেক কেমেৰাৰে আপোনালোকক ব্ৰহ্মপুত্ৰ নদীখন দেখাম তো দেখক সক ইয়া হৈছে ব্ৰহ্মপুত্ৰ কেনেকুৱা এটা অদ্ভুত নাম সক আৰু নদীখন কেনেকুৱা অদ্ভুত হ'ব নামখিনিয়ে সক ব্ৰহ্মপুত্ৰ আৰু নদীখিনি কেনেকুৱা অদ্ভুত সক নদীখনি কিমান ডাঙৰ সক মই ঘূৰুৱাই আপোনালোকক দেখুৱাই দিছোঁ দেখিছা কেনেকুৱা কিমান ডাঙৰ ইফালৰ পৰা ইফালে একেবাৰে দেখাই পোৱা নাযায় দেখিলা